জনাই মই ৰশ্মিৰঞ্জন দত্তই আজি আপোনালোকক এটা বিশেষ তথ্য দিবলৈ আগবাঢ়িছোঁ। আজি এতিয়া অসমৰ বিভিন্ন প্ৰান্তত থকা টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক কেইবাজনো প্ৰাৰ্থীলৈ ডি কৰ্তৃপক্ষই ফোন কৰিছে। এই বিষয়ে মোক কেইবাজনো ফোন যোগেদি অৱগত কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা। তেওঁলোকে কৈছে যে আমাক কাটি ডি কৰ্তৃপক্ষই ফোন কৰিছিলে, ফোন নম্বৰটো মোক কৈছে 94 তেনে নম্বৰটো সম্পূৰ্ণ মই আপোনালোকৰ আগত অৱগত নকৰোঁ। ফোন কৰি কৈছে যে সুধিছে যে আমাৰ কাষ্ট কি, কাষ্ট সম্পৰ্কে প্ৰশ্ন উত্থাপন কৰিছিলে আৰু তেতিয়া তেওঁলোকে অকণমান ভয় খাইছিলে। তথাপিও তেওঁলোকৰ যিহেতু নামটো প্ৰথমেই কৈ দিছে যে আমুক হয়নে সুধিছে, হয় বুলি কোৱাৰ পিছত কৈছে যে আপোনাৰ কাষ্টটো কি, কাষ্টটোৰ কথা সুধিছে। আৰু এই কাষ্টটোৰ ক্ষেত্ৰত কিছুমান কণ্ডিশ্যন আছে। এতিয়া আপুনি চাব, আমাৰ যিটো কেটেগৰী আছিলে এই কেটেগৰীটোত কেতিয়াবা যিখিনি কেটেগৰীত আপোনালোকে OBC, ST, জেনেৰেল তেনেধৰণৰ অপশ্যন আছিলে, তাৰ লগতে PW বুলি এটা অপশ্যন আছিলে। যিহেতু বহুতো PW প্ৰাৰ্থীয়ে এই PW কেটেগৰীটোত তেওঁলোকৰ কেটেগৰী PW বুলি ছিলেক্ট কৰিছিলে, আৰু লগতে ছিলেক্ট কৰাৰ লগে লগে তেওঁলোকৰ যিটো আচল কাষ্ট সেই কাষ্টটো তাত অন্তৰ্ভুক্তি হোৱা নাছিলে। সেইকাৰণে ডি কৰ্তৃপক্ষৰ ফোন কৰি তেওঁলোকৰ কাষ্ট সম্পৰ্কে অৱগত কৰিছে। ইয়াৰ পৰা আমি নিশ্চিতভাৱে এটা তথ্য লাভ কৰিব পাৰিছোঁ যে আমাৰ যিখিনি ভেৰিফিকেশ্যনৰ মানে কাম আগতীয়া কাম কাজখিনি, এই কাম কাজখিনি পূৰ্ণগতিত চলি আছে। গতিকে অতি সোনকালে আমাৰ ভেৰিফিকেশ্যন নিশ্চিত হৈ পৰিছে। এওঁলোকক আজি যিহেতু ফোন কৰি সুধিছে, ফোন কৰি সুধিলে ডিব্ৰুগড়ৰ এজন ব্যক্তিলৈ ফোন কৰিছিলে, মই নামটো প্ৰকাশ কৰা নাই বাৰু, ফোন কৰি তেওঁক সুধিছিলে যে আপোনাৰ কাষ্ট কি, তেতিয়া PW প্ৰাৰ্থী আছিলে তেওঁ, তেওঁৰ নামটো যিহেতু প্ৰথমতে কৈ লৈছিলে আৰু ডি পৰা ফোন কৰিছোঁ বুলি কৈছে, সেইকাৰণে তেওঁ কাষ্টটো উল্লেখ কৰিছিলে আৰু তেতিয়া ক'লে যে যিহেতু আপুনি কাষ্টটোৰ কথা উল্লেখ কৰা নাছিলে যেতিয়া অনলাইন ফৰ্ম ফিল আপ কৰিছিলে, তেতিয়া কাষ্টটোৰ কথা উল্লেখ কৰা নাছিলে, তাৰ ঠাইত আপুনি PWD অপশ্যন ছিলেক্ট কৰিছিলে, গতিকে আপোনাৰ আমি কাষ্টটো কৰেকশ্যন কৰি দিছোঁ। এইখিনিয়ে আছিলে তথ্য আৰু ইয়াৰ পৰা আমি নিশ্চিতভাৱে বুজি পালোঁ যে অতি পূৰ্ণগতিত আমাৰ ভেৰিফিকেশ্যনৰ বাবে যিখিনি কাম থাকে, পূৰ্বত যিখিনি কাম থাকে, এই কামখিনি প্ৰচেছিঙত হৈ আছে। গতিকে অতি সোনকালে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব, নিশ্চিত থাকক। ধন্যবাদ, নমস্কাৰ।